আমাৰ প্ৰতিবাদৰ কাৰণখিনি সকলো মিডিয়াই জানে বা অসমৰ ৰাইজে জানে। আমি দৰমহাৰ প্ৰাপ্য আদায়ৰ দাবীত আমি প্ৰতিবাদ কৰিছোঁ যোৱা 5 ডিচেম্বৰৰ পৰা। সেইমতে 5 ডিচেম্বৰৰ পৰা আন্দোলন কৰাৰ পাছত 12 ডিচেম্বৰ সভাপতিসহ এক্সিকিউটিভ মেম্বাৰসহ আমাৰ এখন মিটিং আলোচনা হ'ল। আলোচনা 5 ঘণ্টা ধৰি চলা আলোচনাখনত সিদ্ধান্ত হৈছিলে যে 2 মাহৰ দৰমহা 7 দিনৰ ভিতৰত মুকলি কৰি দিব আৰু 3 মাহৰ দৰমহা আজি এক্সিকিউটিভত অনুমোদন জনাই দিব। কিন্তু যি 2 মাহৰ দৰমহা দিম বুলি কৈছিলে 7 দিন পাৰ হৈ গ'ল, আজিলৈকে তাৰ দৰমহাৰ একো উমঘামে আমি দেখা নাই। সেয়েহে আজি পুনৰ আমি আন্দোলনতেই নামিব লগা হৈছে, কাৰণ সভাপতি ছাৰে কৈছিলে যদি 7 দিনৰ ভিতৰত নিদিওঁ তোমালোকে আকৌ যি কৰা কৰিবা। আমি কৰিবলৈ কি আছে, আমি আন্দোলনহে কৰিব পাৰোঁ, তাতকৈ একো কৰিব নোৱাৰোঁ। অৱশ্যে আমাৰ পুঁজি আমি দৰমহা ক'ৰ পৰা দিম বুলি কোৱা কথাটো কোৱাৰ আগতে আমি পুঁজি দেখুৱাইও দিছিলোঁ যে আমুকত পইচা আছে, আপোনালোকে আনিব পাৰে। আমাৰ সদায় তেনেকুৱা কৰা হয়, হস্তান্তৰ কৰি অপা তপা হস্তান্তৰ কৰি সাহিত্যসভাৰ একাউণ্টছবিলাকৰ পৰা হস্তান্তৰ কৰি কেতিয়াবা আমাৰ শ্বৰ্টেজ মিলোৱা হয়। গতিকে এইবাৰতো তেনেকৈয়ে কৰিব দিছোঁ, যিহেতু চৰকাৰে আমাক পইচা অলপ কমকৈ দিছিলে। এতিয়া চৰকাৰক নুদুখোঁ বাৰু, কিন্তু আমাৰ যিহেতু আছে, থকা পাছত আকৌ চৰকাৰক দুখি থাকি লাভ নাই না। আমাৰ নিজৰখিনি এতিয়া দি লওক, তাৰপিছত আকৌ যেতিয়া 31 মাৰ্চ হ'ব এনেও চৰকাৰে আকৌ আমাৰ ৰিলিজ কৰিব, তেতিয়া আমাৰ আকৌ কণ্টিনিউ হৈ যাব। এইকেইদিন চলাবলৈ তেওঁলোকৰ ইমান মানে অসুবিধা হৈছে, কমিউনিকেশ্যনৰে অসুবিধা হৈছে, জেদত আছে, ইগ'ত আছে নাজানো। এতিয়া আমি দেখুৱাই দিয়া পুঁজিটো হ'ল মুক্ত শিক্ষা সংসদ, তাৰ পৰা দৰমহা লোৱাৰ কাৰণে সভাপতিয়েও অৱশ্যে ইনিচিয়েটিভ লৈছিলে যে তাৰ পৰা দৰমহাখিনি মুকলি কৰি দিয়ক। খালি সভাপতি ছাৰে নিজে লিখিতভাৱে মুক্ত সংঘৰ বিষয়ববীয়াসকলক দিয়া নাই কাৰণে তেওঁলোকে অপোজ কৰি আছে যে সভাপতি ছাৰে এখন লিখিত দিব লাগিব, কিন্তু সেইকাৰণে দৰমহাখিনি মুকলি কৰি দিয়া নাই। তথাপিও আজি আকৌ ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকৰ নিজৰ ইগ' কি আছে সেইবিলাক বাহিৰত থওক। আমাৰ 42জন কৰ্মচাৰী জীৱনৰ ভাবুকি আহিছে, সেইখিনি অকণমান বিবেচনা কৰি আমাৰ দৰমহাটো মুকলি কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক। হয়, আমি কি আমি যোৱা 5 ডিচেম্বৰৰ পৰা আন্দোলন কৰিছিলোঁ, আমি যিহেতু ছমাহ দৰমহা পোৱা নাই। কিন্তু ইতিমধ্যে বাইদেউ কৈছে যে 12 তাৰিখে আমাৰ এখন মিটিং হৈছিলে, তাত আমাক দৰমহা মুকলি কৰি দিম বুলি কৈছিলে। আচলতে আজি যিজন নতুন সভাপতি বা প্ৰধান সম্পাদক উপ সভাপতি নিৰ্বাচিত হ'ব তেওঁক আমি তেওঁলোকক আচলতে গামোচা শৰাই জাপিৰে আমি আদৰণি জনাব লাগিছিল, কিন্তু আমি বাধ্যত পৰি আজি তেওঁলোকক এই আন্দোলনেৰে আদৰণি জনাব লাগিব। তেওঁলোকক আমি এইটো মেছেজে দিব খোজোঁ যে ছাৰ, আপোনালোকে যদি যোনে জিকি আহক আমাৰ যাতে দৰমহাটো সঠিকভাৱে দি থাকে, কাৰণ নহ'লে আমাৰ এনেকুৱা ধৰণৰ মানে তেওঁলোকৰ আৰু এই আন্দোলনৰ সন্মুখীন হ'ব মানে। আৰু যদি এনেকৈ নিদিয়ে আমি অহা যি আমাৰ নাৰায়ণপুৰ অধিৱেশন হ'ব তাতো আমি মানে এনেদৰে বৰ্জন কৰিম আৰু সেইখিনিয়ে। প্ৰতিবাদ আমাৰ যোৰহাটত আৰু গুৱাহাটীত চলি আছে, আৰু নলবাৰীত আমাৰ যিহেতু কাৰ্যনিৰ্বাহ হৈ আছে তাতে আমি সেই কৰি আছোঁ আৰু।